কোনো ব্যান্ড অর্গানাইজেশনের ইন্টারভিউ তাতে কোনো মিডিয়া হাউসে যাতে লোকন করে সেইটার কারণে আমি এটা গুৱাহাটী হাইকোর্টত দিয়া এটা কৰিব লাগে কারণ ইন্টারভিউ টু দিয়ার লগে লগে টিআরপি বা এই আজিকালি টিআরপি নাই পরেশ বৰুৱাৰ ইন্টারভিউ কাৰণে টিভি চ্যানেল যে চলি আছে আমার বিশ্বাস নয় মানুষে পরেশ বৰুৱা ওলালে চ্যানেল বদলাই দিয়ে বেলেগত গুছি যায় তো টিআরপি পরেশ বৰুৱা টিআরপি টিভি চ্যানেল চলা নাই আমার পুরো বিশ্বাস আছে কিন্তু ইন্টারভিউটো দিয়ার লগে লগে সবে কিছু ডেকা চামর কথা কিছু দেই মানে নতুন উঠি অহা লোক আসলে 18 বছর বয়সর বা 20 বছর বয়সর তেওঁলোকে চায় আর তেওঁলোকের মনবিলাক কিবা হয়ে যায় যে এইজন এজন আর্মি মানুষ নাকি আর্মি ড্রেস পিনি থাকে যাও নাকি গুছি যাও এটা গ্ল্যামার AK-47 এখন ফটো উঠিব অসমখন স্বাধীন করিব দ্বিতীয় কথা কিছু আছে ধর বিয়া করাইছে লড় ছাড়ি জন্ম দিছে বহিব পারা নাই কিছু আছে রাতে দুটা বজালে বুলেট লয় ছোৱালী ঘুরি ফুড়ে ঘর একসেপ্ট নকরে বোলে আলমতে যাব তো তেলু বার এইবিলাক যেতিয়ালে বন্ধ নহয় তেতিয়ালে এইটো চলি থাকিব আর সুরাংশ টিভি টুকুরা ক্ষেত্রে আর সুরাংশ কোনো বিষয় একো নাই আর এটা কথা কিন্তু হয় পরেশ বৰুৱা ডাঙরিয়ায় মাজতে যদি সুরাংশয় লড়া পঠাওয়া বলে কৈছিল লড়া দুটাকে মারি দিলে এটা তদন্ত কোনে করব অসম আরক্ষীয়ে কৈছে আমি পঠোৱা নাই পরেশ বৰুৱাই কৈছে পঠাইছে কিন্তু যোনে কব লাগিছিল আহি পেলাই ভিডিওটো গান বন্ধে ভিডিও কৰিছে গমে পাই বন্ধুটো রাখি দিয়ে কিন্তু তেওঁলোকক আসলে যদি পঠোৱাই নাই অসম আরক্ষীয়ে যদি পঠোৱা নাই আলফাই কৈছে পঠাইছে তেওঁলোক দুজন থাকিলে আসল কথা ওলালে পঠাইছে নে পঠোৱা নাই এই লোৱাটো মাৰিয়ে দিলে কোনে কব এতিয়া আরক্ষীৰ ভাল পঠোৱা নাই বুলি কবলে ঠিক তেনেকুৱা কথা ইয়াৰ পৰা সদায় তেওঁলোকে নিজৰ ল'ৰা ছোৱালী ডক্টৰ ইঞ্জিনিয়াৰ হোৱাটোৱে বিচাৰে ঠিক তেনেকৈ এই সন্ত্ৰাসবাদীবিলাকে নিজৰ সন্তানক কেতিয়াও সন্ত্ৰাসবাদী হোৱাটো নিবিচাৰে বা হ'বলৈ নিদিয়ে তেওঁলোকে কি কৰে বেলেগৰ ল'ৰা ছোৱালীবিলাকক লৈ গৈ সন্ত্ৰাসবাদী সজাব বিচাৰে 18 বছৰ বয়সত আলফাত যাব সন্ত্ৰাসবাদী হ'ব 35 বছৰ বয়সৰ পিছত যেতিয়া আঁঠুৰ বিষ হ'ব কঁকালৰ বিষ হ'ব জঙ্গলত ল'ৰা ছোৱালীবিলাক জন্ম দি যেতিয়া জঙ্গলত পঢ়াব যেতিয়া 35 বছৰ হোৱাৰ লগে লগে যেতিয়া ল'ৰা ছোৱালীবিলাক ডাঙৰ হৈ আহিল মুখবিলাক দেখিলে তেওঁলোকৰ ল'ৰা ছোৱালীৰ প্ৰতি দুখ লাগে মৰম জন্মে আৰু তেতিয়া তেওঁলোকে ভাবে যে ল'ৰা ছোৱালীৰ ভৱিষ্যতৰ কাৰণে আমি মূৰতিত ঘূৰি যাব লাগে আৰু তেওঁলোকে তেনেকৈ মূৰতিত ঘূৰি আহে এইটো এটা চিষ্টেম কিন্তু দুখৰ কথাটো হ'ল আপোনালোকে আপোনালোকৰ ল'ৰা ছোৱালীবিলাকক বিদেশত ৰাখিছে ভালকৈ পঢ়ুৱাইছে খুৱাইছে লোৱাইছে আৰু আমাৰ দুখীয়া ঘৰৰ ল'ৰা ছোৱালীখিনিক আপুনি জংঘলত কিয় লৈ যায় কিয় আমাৰ ল'ৰা ছোৱালীবিলাক লৈ যায় এটা মিছা সপোন দেখায় এই ল'ৰা ছোৱালীবিলাকক এই যদি সঁচাই আপোনালোকে অসমখনক ভাল পায় পরেশ বৰুৱা ডাঙৰীয়া ওৰফে কামাৰুজ্জামান নামটো আজিকালি বহুতে পাহৰি গৈছে কামাৰুজ্জামান দেই তেখেতৰ অৰিজিনেল নামটো বাংলাদেশত থাকোঁতে তো কামাৰুজ্জামান ডাঙৰীয়া অৰিজিনেল নাম পরেশ বৰুৱা ডাঙৰীয়া অসমে জানিব বিচাৰে আপোনাৰ ল'ৰা ছোৱালীখিনি কি কৰি আছে এতিয়া তেওঁলোকে অসমলৈ আহিবনে অসমীয়া ভাষা জানেনে অসমৰ প্ৰতি তেখেতে তেওঁলোকৰ ভাল ভাৱ কি আছে কালি ধৰি ল'লোঁ আমি অসমখন স্বাধীন হ'ল আপোনাৰ লগত আপোনাৰ ল'ৰা ছোৱালী আহিবলৈ অসমলৈ আপুনিতো বেলেগৰ ল'ৰা ছোৱালী লৈ গৈ আছে আমি এই কথাটো জানিব বিচাৰোঁ দ্বিতীয় কথা পরেশ বৰুৱা ডাঙৰীয়া ওৰফে কামাৰুজ্জামান আপুনি অসমৰ কাৰণে কি কৰিলে এতিয়ালে আমিতো কৰিছোঁ কিবা কিবি সৰু সুৰা আমি যি পাৰোঁ কৰিছোঁ আপুনি অসমৰ কাৰণে এতিয়ালে কি কৰিলে মানুহ মাৰা শিশু হত্যা ধন দাবী অপহৰণ আজিকালি এটা নতুন ট্ৰেণ্ড ওলাইছে আৰ্মি ড্ৰেছ পিন্ধি টিভিত ওলায় আজিকালি টিভিত ওলোৱা বিৰাট চব হৈছে আজিকালি খুব টিভিত ওলায় আজিকালি আৰু জাগে জাগে বাইক দি ফুৰে য'তে ত'তে জাগে জাগে ফোন কৰি ফুৰি মোৰ বাইকটো লোৱা মানুহ মৰি গ'ল তেওঁৰ কেম্পত মানুহ মাৰিলে আৰু এটা টিভি চেনেলত তেখেতে এডিটৰৰ লগত হাঁহি ফূৰ্তি কৰি পেলাই বা আমি বাইক দি আছে কিমান লাজ লগা কথা এইটো এচাম অসমীয়া ল'ৰা তিনিটা মাৰিলে আৰু টিভিত বাইক দিয়ে তেওঁক ভুৱা কৰ্ণেল আৰ্মি ড্ৰেছ পিন্ধি পিছফালে এখন পতাকা লগায় আৰু তেওঁ ক'ত ধৰা পৰা নাই ক'ত কৰিছিলোঁ কি খাইছিলোঁ তেওঁ ফূৰ্তি কৰিছে সেইদিনাখন কিমান লাজ লগা কথা এইটো দুখৰ কথা এইবিলাক অসমীয়া ল'ৰা তেওঁ মাৰি আজি তেওঁ ফূৰ্তি কৰিবলৈ লৈছে টিভিত ওলাই আরে আপনার যদি ইমানে টিভি তোলাব ইচ্ছা আছে
ব্লগার হৈ নাযায় কিয় ইউটিউবৰ